নমস্কাৰ নমস্কাৰ সকলোকে নমস্কাৰ। পুনৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ। সকলো ভালে কুশলে আছে নিশ্চয়, ময়ো ভালে আছোঁ। ৰাতিপুৱা সোনকালে উঠি জানে নহয় দৈনন্দিন কামখিনি কৰি লৈ এতিয়া লাগি আছোঁ ঘৰ সৰাত। ঘৰটো সাৰি ল'ম, গৰমটোতো থাকিবই আৰু, গৰম প্ৰকৃতিৰ নিয়ম, গৰমেতো চেচ কৰি দিছে চবৰে জীৱনবিলাক, অসহ্য গৰম। তথাপিতো উপায় নাই, লাগতিয়াল কামখিনি সদায় দৈনন্দিন যিখিনি কাম সেইখিনিতো কৰিবই লাগিব, খাবই লাগিব ন, খোৱাৰ কাৰণে জীয়াই থকা নিচিনা হৈছে। গতিকে কামত লাগি আছো ধুমধাম, কামখিনি কৰি লওঁ তাৰপিছতহে খোৱা বোৱা আগবাঢ়িম। জলপান, তুমি জলপান ভাল পোৱা নে বেয়া পোৱা? বৰা চাউল লাৰি দিছোঁ, বৰা চাউলৰ জলপান বনাই আছোঁ। কি চাউল বেছি হ'ল ন, বমাই দিব পানী, অলপ অলপ পানী ছটিয়াই থাকিলে সিজি আছে। ৰাতিপুৱাৰ জলপান বনাই আছোঁ। মধুৰি তলত আছে যে সভ্যাদি, সেইটো চিঙি আনিবাচোন, দুটা, এটা চিঙিব পৰা হৈছে নেকি? দুটা চিঙি আনিবি, মধুৰি আম লাগি আছে, চিঙি লৈছা। গা ধুই আহিছে, ধুনীয়া চুলিখিনি আঁচুৰি দিব দিছে, ভিজি আছে, চাবোন আছে, কণী আছে নি তোমাৰ? স্কুলত বহুত ল'ৰা ছোৱালী থাকে যে কাৰ পৰা সোমাই ঠিকেই নাই, কণী সোমাইছিলে মাজতে, এতিয়া নাই বাৰু, শেষ হৈছে। এওঁ মানে কিবা এটা কামত ওলাই যোৱাৰ কাৰণে মই আজি পানী উঠাব লগা হৈছে, পানী মেচিন চলাব লগা হৈছে। এজন আহিছিলে, তেওঁক বটল চটল ধুই মেলি পানী ভৰাই দি পঠিয়ালোঁ, তেওঁ দাঙি মেলি নিয়ে, মই এনেই ধুই মেলি দিওঁ আৰু অলপমান বটল চটল তাত ভালকৈ চাফ চিকুণ কৰি। আৰু এতিয়া মেচিন চলাই বহি আছোঁ ইয়াতে, কাৰেণ্টটো গ'লে মেচিনটো বন্ধ হৈ গ'ল বোলে বৰ ভাল নহয়, সেইকাৰণে কাৰেণ্টটো যোৱাৰ আগতে বন্ধ কৰিব লাগে, সেইকাৰণে বহি আছোঁ অকণমান সময় চলাই আৰু বন্ধ কৰিম। দুপৰীয়া ভাত খোৱাই নাই, দুপৰীয়া ভাত খাম, তাৰপিছত দুনুহত গ'ল মামাকৰ ঘৰত, মামাকৰ মানে আমাৰ ঋতু মোৰ ভাই বোৱাৰীজনী খুৰাকৰ ল'ৰাটোৰ ল'ৰাৰ বাৰ্থডে, তাকে বাৰ্থডে খাব গৈছে, মোকো মাতিছিলে, মই নগ'লোঁ, নগ'লোঁ মানে গৰমৰ কাৰণে নগ'লোঁ, একদম আকৌ কাপোৰ কানি পিন্ধি গৰমত খাই বৈ একো উশাহ নোপোৱা নিচিনা লাগে, মানুহ বহুত হ'লে মানে একদম ভিৰ হ'লে বেছি গৰমটো হয়, অশান্তি লাগে, সেইকাৰণে মই নগ'লোঁ। ইহঁতি গ'ল ধুনু আৰু মাকে, বৰ্তাকে থৈ আহিলেগৈ, মই নগ'লোঁ। বস্তু এটা দেখাই আছোঁ, জিয়া জিয়া দুজনী দুজনী ক'ত গ'ল আৰু জিয়া, ঐ জিয়া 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 মৰিলে, ভয় নকৰে জিয়া কেইজনী? বতাহৰ আশাত খোজকাঢ়ি আছোঁ ৰাস্তাতে, অলপমান বতাহ পাওঁ নেকি বুলি, বতাহ অকণ খাব পাওঁ নেকি বুলি, ইফালে সিফালে ইফালে সিফালে খোজকাঢ়ি খোজকাঢ়ি ক'ত বতাহ পাম, নাপাওঁৱে। উঠি অকণমান ভাল লাগে, খোজ চোজ কাঢ়িবলৈ নাই, খোজকাঢ়ি খোজকাঢ়ি গৰমতে গা ধুওঁগৈ। এতিয়া গা ধুই গোঁসাই ঘৰত সোমাব হ'ল, গধূলিয়ে হ'ল, বিহু আৰম্ভ কৰিবই নোৱাৰোঁ, অকণমান খোজকাঢ়িবলৈ গ'লোঁ, লগত এয়া লৈ যাব লাগে, চুৰি কিবা সৰিয়হ গুটি কিবা কিবি বন্ধা আছে, মায়ে লৈ যাবলৈ কয়, গতিকে সেই টোপোলাটো লৈ ফুৰিব লাগে লগত,
গা পা ধুওঁগৈ। গা ধোৱাৰ পিছতো মানে গা ধোৱা ঠাণ্ডা নপৰে, গাটো ইমান গৰম। অ' ববিহঁতৰ ঘৰৰ পৰা অনা কপৌডাল হেৰি নহ'ল, জংঘললৈ গৈছিলে, কিছু হ'ব, খোজকাঢ়িলে অকণমান গাটো পাতল পাতল লাগে, কিন্তু গৰমতনো কিনো খোজকাঢ়িব, তেনেকুৱা হৈছে এতিয়া কথাটো। আৰু উপায় নাই, গা পা ধুওঁগৈ। লাইনটো ইমান অহা যোৱা কৰে, ইমান অহা যোৱা কৰে। আমাৰ ইনভাৰ্টাৰ লোৱা নাছিলোঁ নহয় সেইদিনাখন, মাহঁত অহাৰ আগত ইমানেই বেছি গৰম, মাহঁতে কষ্ট পাব বুলি ইনভাৰ্টাৰ মেচিন এটা আনিলে। ইনভাৰ্টাৰ ল'লোঁ, সেইটোৱে মাত দি থাকে, লাইন গ'লে টু টুতকৈ মাত দি থাকে তিনিবাৰ চাৰিবাৰমান। মেচিন এটা লোৱা হ'ল বাৰু, হ'লে কি হ'ব, অনবৰতে ফেনৰ হাৱা খাই থাকিলে পিছত উঠি আহিবলৈ আৰু বেছি এলাহ লাগে, বেছি গৰম লাগে, সেইকাৰণে মোৰ ইমান ভাল নালাগে। আৰু ভিডিঅ'টো আজিলৈ ইমানতে সামৰি দিওঁ, বাই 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 বাই, বেলেগ এটা ভিডিঅ'ত পুনৰবাৰ লগ পাম আপোনালোকক, বাই বাই।